নমস্কাৰ পুনৰবাৰ আৰু এটি নতুন ভিডিঅ' লৈ জেডএছ টেকনলজি জ্ঞান চেনেলৰ পৰা আপোনালোক সকলোলৈ মই স্বাগতম জনাইছো। তো আশা কৰো আপোনালোক সকলোৱে ভালে আছে। তো আজি যেটো ভিডিঅ'ৰ বিষয়বস্তু হেতু হল মানে আমি যিবিলাক মানুহ ডিফাৰেন্টলি এবল মানে ডিসএবিলিটি পারসন বুলি কওঁ যে হেণ্ডিকেপ সাৰ্টিফিকেটখন কেনেকৈ এপ্লাই কৰিব পাৰো স্টেপ বাই স্টেপ সেইটো দেখুৱালৈ গৈ আছো। তো যদি মোৰ চেনেলটো লৈ আপোনালোক নতুন তেতিয়া হলে মোৰ চেনেলটো এই ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ সাবস্ক্ৰাইব কৰি কাষত থকা ঘণ্টিটো বজাই থৈ দিব। তো লেটস গো স্টার্ট। তেতিয়াহ'লে দেৰি নকৰাকৈ বলা স্টার্ট কৰো। কেনেকৈ স্টেপ বাই স্টেপ আপোনালোকে চাই থাকিব। কি নহওক ইয়াৰ কাৰণে আপোনালোকে ফাৰ্স্ট টাইম কি কৰিব, যিকোনো এটা ব্ৰাউজাৰ খুলি ল'ব। ক্ৰোম ব্ৰাউজাৰটো খুলি ললো। খুলি লোৱাৰ পিছত সাৰ্চ বাৰত সাৰ্চ কৰিব আপোনালোকে ডিসএবিলিটি বুলি মাৰি দিব। ইউনিক মানে ডিসএবিলিটি ইউনিক আইডি। ঠিক আছে, মাৰাৰ লগে লগে চাব এইটো ইউনিক ডিসএবিলিটি আইডি ডিপাৰ্টমেন্ট অফ এমপ্লয়মেন্ট পার্সন। তো আপোনালোকে ফাৰ্স্ট যেটো ইউনিক ডিসএবিলিটি আইডি এই যেটো ফাৰ্স্ট যেটো লিংক পাব সেই লিংকত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে চাব এনেকৈ এটা নেক্সট ইউনিক ডিসএবিলিটি আইডি যেটো হোম পেজ অফিচিয়েল যেটো পেজ এইটো খুলি অহাৰ পিছত চাওক ইয়াত আপোনালোকে চাব পাৰিব এইটো ডিপাৰ্টমেন্ট ইউজাৰ লগইন আৰু ৰেজিষ্টাৰ যিবিলাক অলৰেডি ৰেজিষ্টাৰ কৰি থৈ দিছে এইবিলাক ইয়াৰ পৰা লগইন কৰিব পাৰে। তো মই এতিয়া ফাৰ্স্ট টাইম যেহেতু আমি কি কৰিম ৰেজিষ্টাৰত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে সব নেক্সট যেটো পেজ সেই পেজটো এনেকৈ খুলি আহিব। খুলি অহাৰ পিছত আপোনালোকে চুজ ৰিজনেল লেংগুৱেজ আপোনালোকৰ যেটো লেংগুৱেজ আছে সেইটো আপোনালোকে সিলেক্ট কৰি ল'ব। ঠিক আছে, লোৱাৰ পিছত অলৰেডি হেভিং ডিসএবিলিটি যদি আছে অলৰেডি তেতিয়াহ'লে ইয়াত ক্লিক কৰি সার্টিফিকেট নাম্বার মানে গোটেইখিনি ডিটেইলস ওলাই আহিব। তো আমি নিউ নতুনকে কৈ আছো সেইকাৰণে আমি কি কৰিম, তো আমি কি কৰিম ইয়াত ফার্স্ট টাইম আপোনাৰ এপ্লিকেন্ট ফুল নেমটো মাৰি দিম এজ পাৰ ডকুমেন্ট। ঠিক আছে, তাৰপিছত ইয়াৰ এপ্লিকেন্ট ফাদাৰ নেম এজ পাৰ ডকুমেন্ট। তাৰপিছত আপোনাৰ মাদাৰ নেমটো মাৰি দিব। মেইলটো কম্পালসাৰি নাই, ৰেজিষ্টাৰ নাই যেহেতু দিলে হ'ব নিদিলে একো নাই। নেক্সট আপোনাৰ মোবাইল নাম্বাৰটো দি দিব। সিলেক্ট জেন্ডাৰ মেইল নে ফিমেল সিলেক্ট কৰি দিব। তাৰপিছত কেটাগৰী দিব। ব্লাড গ্ৰুপ যদি আছে দিব, নাথাকিলে নাই, নো প্ৰব্লেম। এইটো আপোনাৰ ফাদাৰ নে মাদাৰ ৰিলেশ্যন উইথ পাৰ্সন। ঠিক আছে, নেক্সট ফটো এখন দি দিব, এপ্লিকেন্টৰ ফটো। তাৰপিছত সিগনেচাৰটো দি দিব, এনেকৈ আপলোড কৰি দিব। নেক্সট আপুনি কি কৰিব ইয়াত ইনকাম এইটো বিলত দি দিব, সিলেক্ট আপ কৰি দিব। ঠিক আছে, ইয়াত নিজৰ যেটো এড্ৰেছ আছে সেইটো মাৰি দিব, দি দিব। এতিয়া হলো ডিসএবিলিটি ডিটেইলটো দিব ইয়াত। এইটো আপনি কি দিব, মাল্টিপল ডিসএবিলিটি, লো ভিজন, মেন্টাল ইলনেস, লোকোমোটৰ, এইটো লোকোমোটৰ দি দিব। ইয়াৰ পিছত নেক্সট আপোনাৰ ডিসএবিলিটি ডিউ, এইটো এক্সিডেন্ট মানে বাই পাৰ্ট আছিল। ঠিক আছে, ইনফেকশন দিব পাৰি ইয়াত নাই। নেক্সট আপনি এইটো বাই বাৰ্ট থাকিব, হস্পিটেলটো অট'মেটিক লৈ ল'ল। ইয়াত আপুনি যেটো এইটো সব এইটো আপুনি নিজৰ যেটো ৰিজনেল লেংগুৱেজ আছে সেইটো দি আপুনি
এনেকৈ আপোনালোকে কৰি দিব, কৰি ল'ব, কমেণ্ট কৰি দিম। তো আপোনালোকে এনেকৈ মানে নিজৰ যিটো ৰিজনেল লেংগুৱেজ আছে সেইটো দি এনেকুৱা পুৰা নেমটো লিখি দিব। ঠিক আছে, নেক্সট আপোনালোকে কি কৰিব, এইটো ফিল আপ কৰাৰ পিছত আপোনালোকে এইটো যিটো আছে কেপচাটো ফিল আপ কৰি দিব, চেক লগাই দিব, নেক্সট ছাবমিট কৰি দিব। আপোনালোকে কি কৰিব, কনফাৰ্ম কৰি দিব। কনফাৰ্ম ইয়াতে চাওক এটা পপ আপ আহি গ'ল। ঠিক আছে, গোটেইখিনি বস্তু আপোনালোকে চেক কৰি দিব। তো আপোনালোকে গোটেইকেইটা চেক লগাব নেকি, এইটো এটাকে চেক লগাই পেলাই এইটো লাষ্টত ইয়েছত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত কনফাৰ্ম কৰি দিব। কনফাৰ্ম কৰাৰ পিছত চাওক ডাউনলোড এপ্লিকেশ্যনটো আহি গ'ল, এইটো ডাউনলোড কৰি ল'ব। নেক্সটত ছেভ কৰি থৈ দিব। মই ছেভ কৰি দিলোঁ ইন ফিচাৰৰ কাৰণে বাছ। তাৰপিছত এপ্লিকেশ্যন ফৰ্মখন ঠিক এনেকৈ আপোনালোকে ছেভ কৰি থৈ দিব। ছেভ কৰিব প্লাছ পিন এটা কৰি পেলাই আপোনালোকৰ যিটো লোকেল হস্পিটেল আছে হস্পিটেলত গৈ পেলাই ডক্টৰ ভেৰিফাই কৰাৰ পিছত এইটো লৈ যিটো হিন্দীকেম অফিচ আছে তাতে যাই জমা দিব।